শিৱসাগৰৰ গেলেকীত নৃশংস ঘটনা। পুত্ৰৰ হাতত প্ৰাণ হেৰুৱালে পিতৃয়ে। ঘটনাৰ স্থান গেলেকী। গেলেকী আৰক্ষী থানাৰ অন্তৰ্গত কলিয়াপানীত সংঘটিত হয় এই লোমহৰ্ষক হত্যাকাণ্ড। নিজ পুত্ৰ অনন্ত দুৱৰাৰ হাতত প্ৰাণ গ'ল পিতৃ প্ৰদীপ দুৱৰাৰ। পাৰিবাৰিক কাজিয়াৰ কৰুণ পৰিণতি। ইতিমধ্যে হত্যাকাণ্ডৰ লগত জড়িত পুত্ৰ অনন্ত দুৱৰাক গেলেকী আৰক্ষীয়ে কেছ নং 58/22 আৰু 304 ধাৰাৰ অধীনত গ্ৰেপ্তাৰ কৰিছে। আনহাতে মৃত প্ৰদীপ দুৱৰাৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে শিৱসাগৰস্থিত জয়সাগৰ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে। এই নৃশংসতাই স্তব্ধ কৰিছে সকলোকে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ মেগনেট এনি।